আজি আৰু কাইলৈ সমগ্র রাজ্যৰে চাহবাগান অঞ্চলত আধাৰশিলা স্থাপন কৰা হ'ব 104খনকৈ হাইস্কুলৰ। মঙলদৈ টঙনি চাহবাগানতো স্থাপন কৰা হ'ব এখন আদৰ্শ হাইস্কুল। দৰং জিলাৰ একমাত্ৰ চাহবাগান অঞ্চলত হ'ব এখন হাইস্কুল। প্ৰায় 1,15,00,000 টকা ব্যয় কৰি নিৰ্মাণ কৰা হ'ব হাইস্কুলখন। হাইস্কুলৰ আধাৰশিলা স্থাপনক লৈ আনন্দিত হৈ পৰিছে মঙলদৈ বাগান অঞ্চলৰ শ্ৰমিকৰ পৰিয়াল। মঙলদৈ টঙনি চাহবাগানত স্থাপন কৰিবলগীয়া হাইস্কুলৰ আধাৰশিলা স্থাপন কৰিব মঙলদৈ সাংসদ দিলীপ শইকীয়া আৰু স্থানীয় বিধায়ক গুৰুজ্যোতি দাসে। উল্লেখযোগ্য যে বাগিচা অঞ্চলত স্থাপন কৰা হ'ব সর্বমুঠ 119খন হাইস্কুল, কিন্তু বর্তমান আধাৰশিলা স্থাপন কৰা হ'ব 104খন হাইস্কুল। নবজ্যোতি মহন্তৰ প্ৰতিবেদন আগবঢ়াইছে। নিশ্চয়কৈ চাহবাগান অঞ্চলত সমগ্ৰ ৰাজ্যতে হাইস্কুল নিৰ্মাণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰে, আৰু ইয়াৰ ভিতৰত মঙলদৈ টঙনি যি চাহবাগান, এই বাগানতো এখন হাইস্কুল নিৰ্মাণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। যিহেতু এই যি বাগানৰ যিসকল কৰ্মচাৰী থাকে, তেওঁলোকৰ যি ছাত্ৰ ছাত্ৰীসকল আছে, সেইসকলে পঢ়াৰ কাৰণে শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট পিছ পৰি আছিল। চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰি যাতে এই ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব পাৰে। আমি জানিম যে স্থানীয় লোকসকল আছে কি ধৰণে উপকৃত হ'ব পাৰিব এই বিদ্যালয়খন নিৰ্মাণ হোৱাৰ ফলত। যিহেতু বহু ছাত্ৰ ছাত্ৰী শিক্ষাৰ পৰা বঞ্চিত হ'ব লগা আছিল বিদ্যালয়ৰ অভাৱত, আমি তেওঁলোকৰ ওচৰলৈ যাম। যিহেতু আপোনালোকৰ চাহবাগানৰ এটা অঞ্চল, যথেষ্ট পিছপৰা অঞ্চল, বিদ্যালয় নথকাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকল স্কুললৈকে যাব পৰা নাছিলে। এতিয়া কি সুবিধা হ'ব, কি ধৰণৰ বিদ্যালয়খন হোৱাৰ ক্ষেত্ৰত কি সুবিধা হ'ব বুলি ভাবিছে আপোনালোকে? বিদ্যালয়খন হোৱাৰ লগে লগে আমাৰ যিখিনি ওচৰৰ ল'ৰা ছোৱালী আছে বাগানত কাম কৰে, মাক দেউতাকে বাগানত কাম কৰে, মানে বাগানত কাম কৰাৰ ফলত তেওঁলোকে স্কুলত ভালদৰে পঠাব নোৱাৰে নিজৰ ল'ৰা ছোৱালীক। চ' তেওঁলোকৰ অৰ্ধ মানে শিক্ষাটো অৰ্ধ হয়, অৰ্ধতে তেওঁলোকে মানে বাদ দিবলগীয়া হয়। চ' এই ক্ষেত্ৰত এই স্কুলখনে আমাৰ গোটেই ওচৰ চুবুৰীয়াক মানে কি কৰিব, স্কুলত ওচৰতে থকাৰ কাৰণে পঠাব পাৰিব, আৰু লগতে মানে তেওঁলোকৰ শিক্ষাটো, উচ্চ শিক্ষাটো কমপ্লিট হ'ব বুলি মই বিশ্বাস কৰিছোঁ। আৰু এইকাৰণে মই এই আদৰ্শ বিদ্যালয়খন প্ৰতিষ্ঠা কৰাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী দেৱক বহুত বহুত কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, আৰু দিলীপ শইকীয়া দেৱকো মই কৃতজ্ঞতা জ্ঞাপন কৰি আমাৰ ইয়াতে 200 পৰিয়াল আছে, যিহেতু এইকাৰণে 200 পৰিয়ালত ষ্টুডেণ্ট প্ৰত্যেকৰ ঘৰতে এটা এজন দুজন থাকিবই। চ' এনেকৈ উপকৃত হ'ব বুলি উপকৃত হয় উপকৃত হ'ব বুলি নিশ্চয়কৈ আমি এবাৰ দেখুৱাইছোঁ পৰিৱেশটো কিছু মানে কিছুমান পিছতেই সাংসদ বিধায়কগৰাকী উপস্থিত হৈ আধাৰশিলা স্থাপন কৰিব, আৰু আমি যি চৰকাৰী বিষয়াসকল আছে আমি কথা পাতিম। যিহেতু অতি প্ৰয়োজন আছিল এখন বিদ্যালয় এই চাহবাগান অঞ্চলত, কি ক'ব, কি ব্যৱস্থা আপোনালোকৰ থাকিব, কি ধৰণৰ বিদ্যালয় নিৰ্মাণ কৰিব, কি ধৰণে? এইখন এখন আদৰ্শ বিদ্যালয়, একচুৱেলি গোটেই অসমতে 119খন আদৰ্শ বিদ্যালয় বৰ্তমান সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনত কৰিবলৈ হৈছে। এইটো বহুত ভাল পদক্ষেপ, আৰু এইটোৱে এই অঞ্চলৰ গোটেইখিনি শিক্ষানুষ্ঠানৰ যিখিনি অভাৱ পৰিলক্ষিত হৈছে সেইখিনি অভাৱ দূৰ কৰিব পাৰিব বুলি আমাৰ বিশ্বাস, আৰু ইয়াত গোটেইখিনি সুবিধা থাকিব। ঠিক কোঠা আমাৰ টোটেল একচুৱেলি আমাৰ ইয়াত 7-8 থাকিব, গোটেইখিনি আছে। সঁচাকৈ বৰ মানে সুন্দৰ পদক্ষেপ লৈছে চৰকাৰে, যিহেতু আমাৰ ইয়াতে টঙনিৰ আণ্ডাৰত এখন মানে 21নং টঙনি আদৰ্শ উচ্চ বিদ্যালয় হ'ব, গতিকে আমি আদৰণি জনাইছোঁ, আৰু ইয়াৰ ল'ৰা ছোৱালীয়ে ইয়াত সুবিধা পাব, হয় উপকৃত হ'ব পাৰিব। ৰাজ্যৰ সৰ্বোচ্চ প্ৰশাসনিক মুৰব্বীৰ আসনত একেৰাহে দ্বিতীয়জন অসমীয়া। কুমাৰ সঞ্জয় কৃষ্ণৰ পাছত মুখ্য সচিবৰ আসনত বহিল তিয়কৰ সুযোগ্য সন্তান জিষ্ণু বৰুৱা। ৰাজ্যৰ সৰ্বোচ্চ প্ৰশাসনিক সন্মানীয় আসনত একেৰাহে দ্বিতীয়জন অসমীয়া। কুমাৰ সঞ্জয় কৃষ্ণৰ পাছত মুখ্য সচিবৰ আসনত তিয়কৰ সুযোগ্য সন্তান জিষ্ণু বৰুৱা। সমগ্ৰ ৰাজ্যবাসীৰ কাৰণে এটা ভাল খবৰ, ৰাজ্যৰ প্ৰশাসনিক সৰ্বোচ্চ সন্মানীয় আসনত দ্বিতীয়জন আকৌ অসমীয়া। যোৰহাটৰ চেউনিয়ালীৰ কুমাৰ সঞ্জয় কৃষ্ণৰ পিছত এইবাৰ মুখ্য সচিবৰ আসনত তিয়কৰ সুযোগ্য সন্তান জিষ্ণু বৰুৱা। হয়, যোৰহাটৰ সুযোগ্য সন্তান কুমাৰ সঞ্জয় কৃষ্ণৰ অৱসৰৰ পাছত সৰ্বোচ্চ সন্মানীয় মুখ্য সচিবৰ আসন অলংকৃত কৰিলে দক্ষ প্ৰশাসনিক বিষয়া তথা যোৰহাটৰ তিয়কৰ আনগৰাকী সুযোগ্য সন্তান জিষ্ণু বৰুৱাই। তিয়ক চাউদাং গাঁৱৰ প্ৰখ্যাত লক্ষ্মী মজিন্দাৰ বৰুৱা পৰিয়ালৰ সন্তান জিষ্ণু বৰুৱা। আজু ককাকৰ দিনৰে পৰাই শৈক্ষিক দিশত অভিজাত পৰিয়াল আছিল জিষ্ণু বৰুৱাৰ পৰিয়াল।
তেওঁৰ পিতৃ দ্বিজেন বৰুৱাও আছিল এগৰাকী দক্ষ প্ৰশাসনিক বিষয়া। শনিবাৰে মুখ্য সচিবৰ দায়িত্বভাৰ গ্ৰহণ কৰাৰ লগে লগেই টিয়কীয়া ৰাইজে অনুভৱ কৰিছে গৌৰৱবোধ। জনালে বহুজনে শুভেচ্ছা। গতিকে এই কথা শুনি মই বহুত আনন্দিত আৰু গৌৰৱবোধ কৰিছোঁ, যিহেতু তেওঁ আমাৰ ভতিজা হয়, আপোন ভতিজা, এই মোৰ দদাইদেউৰ পুতেকৰ পুতেক, গতিকে তাৰমানে একেবাৰে আপোন। তেওঁৰ দেউতাক এইখন বাৰীতেই তাৰমানে জন্ম হৈ ডাঙৰ দীঘল হৈছিলে। ইয়াৰ পৰা তেওঁলোক অকণমান আঁতৰলৈ পাছত আঁতৰি গৈছিলে, নতুনকৈ বাৰী পাতিছিলেগৈ, তাত আছিলেগৈ। তাৰপিছত তেওঁৰ দেউতাকে যেতিয়া তাৰমানে চাকৰি পালে, বাহিৰে বাহিৰে চাকৰি স্থানতে তাৰমানে তেওঁলোকে তাৰমানে এই আমাৰ জিষ্ণু বৰুৱা বাহিৰে বাহিৰে তাৰমানে য'ত দেউতাকে চাকৰি কৰে তাতেই তাৰমানে তেওঁলোক থাকে পৰিয়াল, আৰু তাতেই তেওঁ তেনেধৰণে বাহিৰতে জন্ম হৈছিলে আৰু পঢ়া শুনাও তেনেধৰণে তাৰমানে য'ত হেৰি চাকৰি চলি আছিলে সেইবিলাক জেগাতেই তাৰমানে তেওঁ পঢ়া শুনা কৰি আছে। আমি আমি সকলোৱে গৌৰৱ কৰিছোঁ, বহুত গৌৰৱবোধ অনুভৱ কৰিছোঁ অসমৰ দ্বিতীয়জন অসমীয়া হিচাপে কুমাৰ চন্দ্ৰকৃষ্ণৰ পাছত জিষ্ণু বৰুৱা মোৰ সম্বন্ধীয় দাদা, তেখেতক আমি সেইখন আসনত মুখ্য সচিবৰ আসনত পাই অসমীয়া হিচাপে আমাৰ তিয়ক চাওদাং গাঁৱৰ বাকী আৰু আমাৰ পৰিয়ালৰ হৈ আমি মুঠেই আমি যথেষ্ট গৌৰৱান্বিত অনুভৱ কৰিছোঁ। উল্লেখযোগ্য যে IAS পিতৃ দ্বিজেন বৰুৱাৰ চাকৰি সূত্ৰে বাহিৰতেই পঢ়া শুনা কৰা জিষ্ণু বৰুৱা পূৰ্বে যোৰহাট জিলাৰ উপায়ুক্তৰ দায়িত্বটো আছিল। তেওঁ মুখ্য সচিব হোৱাৰ খবৰ পোৱাৰ লগে লগেই গাঁওখনৰ লগতে সমগ্ৰ যোৰহাটবাসীয়ে আনন্দ প্ৰকাশ কৰিছে। টিয়কৰ পৰা দিগন্ত হাজৰিকা, নিউজ 18, অসম নৰ্থ ইষ্ট। খবৰ আৰু আছে, সময় বিৰতি।